চক, সংযুক্ত মুক্তি বাহিনী অসমৰ যি নীতি আদৰ্শৰ প্ৰতি প্ৰকৃততে ক'বলৈ গ'লে অসমৰ জনসাধাৰণৰ এতিয়াও আন্তৰিক সমৰ্থন আছে এই কথাটো প্ৰমাণ কৰিছে। বিশেষকৈ উজনি অসমৰ গ্ৰামাঞ্চলত এই সংগঠনৰ প্ৰতি তেওঁলোকৰ সমৰ্থন আন্তৰিকতা যে আছে ইয়ে প্ৰমাণ কৰিছে। আৰু যেতিয়ালৈকে সংগ্ৰাম থাকিব, যেতিয়ালৈকে সংগঠন জীয়াই থাকিব, তেতিয়ালৈকে এনেদৰে অন্তৰ্ভুক্ত হৈয়ে থাকিব, সেইটো নিশ্চিত কথা। আৰু এইটো কাৰণেই যে অসমত স্থায়ী শান্তি প্ৰতিষ্ঠাৰ স্বাৰ্থত ভাৰত চৰকাৰে যি আলোচনাৰ প্ৰক্ৰিয়া সংযুক্ত মুক্তি বাহিনীসকলৰ লগত আলোচনা কৰি প্ৰক্ৰিয়া আৰম্ভ কৰিছে, আৰু তেওঁলোকে সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনৰ লগতো যি আলোচনাৰ প্ৰক্ৰিয়া আৰম্ভ কৰাৰ ক্ষেত্ৰত উদ্যোগ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই উদ্যোগ গ্ৰহণ কৰিছিল, সেইটো মই ভাবোঁ যে ত্বৰাম্বিত কৰিব লাগে। ত্বৰাম্বিত কৰি পেলাই তেওঁলোকে অসমৰ খিলঞ্জীয়া মানুহৰ স্বাধিকাৰৰ প্ৰতি, অসমীয়া খিলঞ্জীয়া মানুহৰ, অসমৰ খিলঞ্জীয়া মানুহৰ সাংবিধানিক ৰাজনৈতিক অধিকাৰৰ যিখিনি মানে খৰ্ব হোৱাৰ যিটো উপক্ৰম হৈছে সেইখিনি ৰক্ষা কৰি এটা স্থায়ী শান্তি প্ৰতিষ্ঠাৰ ক্ষেত্ৰত অসম চৰকাৰ তথা ভাৰত চৰকাৰে গুৰুত্ব দিব, এইটোৱে আমি আশা কৰিছোঁ। আৰু যদি তাকে নকৰে তেতিয়াহ'লে কিন্তু অদূৰ ভৱিষ্যতে এনেদৰে মানে সদস্য অন্তৰ্ভুক্ত হৈ থাকে, কাৰণ নৱপ্ৰজন্ম এতিয়া আকৰ্ষিত হৈছে এটা ডাঙৰ কথা। গতিকে নৱপ্ৰজন্ম যিহেতু আকৰ্ষিত হৈ গৈছে, আজিকালি কৰ্মসংস্থান নাই, নৱপ্ৰজন্মই কি কৰিব? হতাশাত ভুগিছে, চাকৰি নাই, কোনো ব্যৱসায় বাণিজ্য কৰিব পৰা নাই, তেওঁলোকে হতাশাত ভোগাটো স্বাভাৱিক। যিটো দ্ৰব্যমূল্য বৃদ্ধি হৈছে, দ্ৰব্যমূল্য বৃদ্ধিৰ ফলত তেওঁলোকে দেখিছে যে জীৱন যাত্ৰা তেওঁলোকৰ বাবে চলাই যোৱাত কঠিন হৈ আহি পৰিছে, পৰিয়াল নচলা হৈছে, মাক দেউতাকে যি অভাৱ মানে অনুভৱ হৈছে সেইটোকে সন্তানসকলে তেওঁক উপলব্ধি কৰিছে, সেইটো কাৰণে গৈ আছে। গতিকে এই পৰিৱেশটো সুন্দৰভাৱে গঢ়ি তোলাৰ ক্ষেত্ৰত বিশেষকৈ চৰকাৰে উদ্যোগ গ্ৰহণ কৰিব লাগিব। অসম চৰকাৰতকৈও এই ক্ষেত্ৰত ভাৰত চৰকাৰে অধিক গুৰুত্ব দিব লাগিব। আলোচনাৰ নামত আলোচনা কৰি পেলাই যে দীঘলীয়া আলোচনা দীঘলীয়া কৰাৰ প্ৰয়োজন আছে বুলি মই নাভাবোঁ। গতিকে আলোচনা যদি কৰিবলগীয়া হয় প্ৰকৃততে আন্তৰিকতাৰে আলোচনা কৰি এটা সোনকালে চুক্তি পৰ্যায়লৈ লৈ যোৱাৰ এটা ব্যৱস্থা কৰিব লাগে। আৰু বিশেষকৈ যিহেতু আলফা স্বাধীনৰ নেতা পৰেশ বৰুৱাক তেওঁৰ বা যিটো তেওঁৰ আত্মমৰ্যাদা আত্মসন্মান ৰক্ষা কৰি তেওঁৰ মানে কেনেদৰে কি কৰিব তেওঁ এই নিশ্চয়তা দি তেওঁক অন্ততঃ তেওঁক আলোচনা প্ৰক্ৰিয়ালৈ নাহোঁ বুলি কোৱা নাই, আলোচনা প্ৰক্ৰিয়ালৈ আহিম বুলিয়ে কৈছে। কিন্তু কথা হ'লগৈ তেওঁক মানে উপযুক্ত মানে আত্মসন্মান আৰু আত্মমৰ্যাদা ৰক্ষা কৰাৰ কাৰণে মানে সন্মান প্ৰদৰ্শন কৰি তেওঁক অনাৰ এটা সেই নিশ্চিতিটো, সেই গ্যাৰাণ্টিটো দিয়াটো প্ৰয়োজন আছে বুলি ভাবোঁ। আৰু এই ক্ষেত্ৰত ভাৰত চৰকাৰে বিশেষ উদ্যোগ গ্ৰহণ কৰিবৰ কাৰণে ভাৰত চৰকাৰৰ প্ৰতি আহ্বান জনাইছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।